DynaLume presents DY ADDA. DynaLume presents DY ADDA loi moi hokoloke sagotom janaisu mor pis phale apunalke dekhibole hokkhom hoise ekhon gari aro jot DynaLume logot DynaLume nihito hoye ase ei somporkor tappojjo apunalokok bujam kintu pon prothome moi janabo khuisu ei muhurtot moi uposthit asu silsorot Borak upotyokat ahomia manuhor monor kotha loboloi moi ahi uposthit hoisu silsoror pra pray 40 kilometer nilagor ekhon bishek thai he bishek thair bishek ahomia hokolok moi apunalokok sinaki korai dim kintu tar purbe moi apunalokok janabo khuisu je ajir je ei DY ADDA shubharambho amar ghotise ei DY ADDAk agborai niboloi amar sonmukholoi ahise DynaLume tinpat DynaLume tinpat aru DynaLume tinpator major parthokyo ase somu koi tar biboron tu moi pon prothome apnalok di lobo khoiju DynaLume tinpat hoise sadharan boga tinpat apnalke dekhise aru DynaLume hol bibhinno rongor ronga heujia dhornor nila rongor boronor jibilak tinpat apnalke dekhibloi pai he hoise DynaLume aru DynaLume tinpat hoise shaktihali surakkhito aru dirghosthayi aru eulukor netritwote এইবার আপোনালোকৰ সন্মুখত DynaLume প্ৰেজেন্স DY ADDA অসমীয়া গাঁও এখনৰ মাজত এই মুহূৰ্তত উপস্থিত আছো কোট আছো জনাম কিন্তু তাৰ আগত এই সকল অসমীয়াৰ এটা সুন্দৰ কোলাহল আমি শুনি লব বিচাৰিছো একেলগে অক্সিজেন কম হৈছে আকো এবাৰ এ আহি গৈছে আৰু এবাৰ বঢ়িয়া কোট আছো আমি ঠাইখনৰ নাম কি বৰগুল বৰগুলত আছো কোট আছো বৰগুল মাতিলা হৈছে কোট আছো বৰগুল বৰগুলত মই উপস্থিত আছো আৰু এই সকল অসমীয়া মোৰ লগত উপস্থিত আছে আৰু এই সকলে আজি আপোনালোকৰ সন্মুখত কিছু কথা দাঙি ধৰিব কিন্তু এওঁলোকক বেছি শক্তিশালী কৰিবলৈ জেনে কৈ DynaLume তিনপাত শক্তিশালী আৰু দীৰ্ঘস্থায়ী বুলি সুৰক্ষিত বুলি কোৱা হৈছে তাৰ শক্তিশালী শব্দটো এওঁলোকৰ লগত লগাবলৈ অৰ্থাৎ আপোনাৰ মোৰ নিচিনা প্ৰতিজন অসমীয়াৰ লগত লগাবলৈ উৎকৃষ্ট পন্থাটো হৈছে বিহু ঢুলীয়া হাজু অঁ সজালে ধৰণী বিহুৱতী চৰায়ে মনা জান দিলে বিহুৰ বাতৰি বিহুৰে অতলিতে চকুনো চাৱনীতে কিনো মৰম দিছিলা মনা জান দেখিয়ে ভালে লগা দেখিয়ে ভালে লগা জানা ও কলিয়া দাওয়ারে কান্দে হুরে হুরা কান্দে হুরে হুরা ও কান্দে হুরে হুরা হালুয়ার মুখলৈ হালুয়ার মুখলৈ গরু সরাই সরাই গরু সরাই সরাই গরু সরাই সরাই কুয়ার কথা মুখলৈ কুয়ার কথা মুখলৈ মৰম যেন নালাগে তুমি মৰম নিদিয়া
ভটিয়াই বয়স মোৰ ভটিয়াই যায় ও বয়স মোৰ ভটিয়াই বয়স মোৰ ভটিয়াই যায় সুন্দৰ অকমান মই আসলে জোশ আনি ললো এয়া আপোনালোকে দেখিবলে সক্ষম হৈছে এনে এখন গাঁৱত আহিছোঁ য'ত প্ৰায় 500 মানুহ আছে আৰু সমগ্ৰ বৰাক ভেলীত বৰাক উপত্যকাত অসমীয়া মানুহ কিছু গাঁও আছে প্ৰায় 28খনমান গাঁও আছে আৰু সেই গাঁৱৰ বিভিন্ন মানুহৰ সৈতে মনৰ কথা পাতিবলৈ আচলতে আজি মই ইয়াত উপস্থিত হৈছোঁ অসমীয়া জাতীয় জীৱনৰ সৈতে এওঁলোকৰ সম্পৰ্ক অতি কাষৰ সুসম্পৰ্ক আৰু প্ৰতিটো সময়ত প্ৰতিটো স্তৰত এইসকল সুন্দৰকৈ অসমীয়া হৈ থাকিব খোজে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ মাজৰ লগতে মাত কথাৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে তেওঁলোক প্ৰকৃত অসমীয়া হৈ থাকিব বিচাৰে এখন অসমীয়া বিদ্যালয় প্ৰাথমিক বিদ্যালয় আছে ঠিক সেইধৰণে শিলচৰত অসমীয়াভাষী এখন স্কুল আছে বিদ্যালয় আছে আৰু তেনে বিদ্যালয়ত অধ্যয়ন কৰি এইসকল আমাৰ সন্তানে এতিয়াও জাতীয় জীৱনক বিভিন্ন ধৰণে অৱদান আগবঢ়াই আহিছে চাৰিওফালে তাৰ ৰূপ মই আপোনালোকক দেখুৱাইছোঁ যিসকল লোক অকণমান এগৰাকী জ্যেষ্ঠ ব্যক্তিৰ পৰা এই সম্পৰ্কীয় কথাখিনি মই জানিব খুজিম আপোনালোকৰ গাঁওখনৰ অকণমান বিৱৰণ কৃষ্ণ আজি প্ৰথমে মই DY 365ৰ লগতে আমাৰ অনুপম চক্ৰৱৰ্তী ডাঙৰীয়াক এইবাৰ এয়া আমি দ্বিতীয়বাৰৰ কাৰণে পাইছোঁ তাতে পাই আমি নথৈ আনন্দিত আমাৰ যে এই চুকে কোণে পৰি থকা অসমীয়া কেইজনৰ বাৰ্তা বাহিৰৰ অসমৰ চাৰিওফালে বিয়াবলৈ বুলি আজি আমাৰ ইয়াত আহি উপস্থিত হৈছেহি তাৰ কাৰণে আমি বহু বহু ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমাৰ এই অসমীয়া বৰাক উপত্যকা ব্ৰহ্মপুত্ৰ উপত্যকাৰ দুয়ো একেই অসমত অৱস্থিত কিন্তু আমি এটা কথা জানিবলৈ পাই অতি দুখেৰে ক'ব বিচাৰিছোঁ যে আমি অসমৰ পৰা বিচ্ছিন্ন নেকি আমি প্ৰতিটো ক্ষেত্ৰতেই আমি ব্ৰহ্মপুত্ৰ ভেলীৰ পৰা আমি আঁতৰি থাকিব লগা হয় আমাৰ পিনে এনেকুৱা প্ৰশ্ন উঠে মন্ত্ৰী মহোদয়সকলেও এনেকুৱা প্ৰস্তাৱ উত্তোলন কৰে যে বৰাকত অসমীয়া নাই আমি বাৰ বাৰ আমি মিডিয়াৰ যোগেদি আমি প্ৰতিফলন দেখুৱাব বিচাৰোঁ কি আমাৰ বৰাকত অসমীয়া বহু আছে কিন্তু সেই কথাবোৰ গণ্যতা নকৰি আমাৰ চিধাই কৈ দিয়ে বোলে বৰাকত অসমীয়া নাই ইয়াত কিমান গাঁৱত কিমান মানুহ আছে আপোনালোকৰ এখন গাঁৱৰ নাম কি আমাৰ এই গাঁওখনৰ নাম গিলাইজান বৰগুলৰ ভিতৰত এইখন গিলাইজান গাঁও ইয়াত আমি প্ৰায় 1000 ঘৰ আছোঁ কিন্তু 1000 ঘৰ থাকি আমি সকলোৱে যিভাৱে আমাৰ অসমীয়াৰ ব্ৰহ্মপুত্ৰ ভেলীৰ মানুহৰ লগত খোজে খোজ মিলাই চলিব বিচাৰোঁ সেইমতে আমি কিন্তু চলিব পৰা নাই সেইখিনিতে আমি যদিও চলিব বিচাৰোঁ সেইখিনি আমি সুবিধা নাপাওঁ আমাৰ হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে প্ৰথমেই বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম বৰাকৰ নামটো লওঁতে আমাৰ অতি আনন্দিত কিন্তু আমি বৰাকত থাকি বৰাকত যে যিবোৰ কাম হ'ব লাগে কি অসমীয়া আছেনে নাই সেইখিনিৰ চিন্তাধাৰা এতিয়ালৈকে আমাৰ চৰকাৰে কৰা নাই অৰ্থাৎ দিছপুৰৰ মানুহ মন্ত্ৰী বিধায়কসকল আপোনালোকৰ ফালে অহা নাই আওহতীয়া ঠাই বুলি অকণমান আঁতৰি থাকে আপোনাৰ খংটো তাতে প্ৰকাশ পাইছে হয় মই এইটোকে জনাব বিচাৰোঁ আমাৰ চৰকাৰক যে আমি অসমীয়া আমি এই অঞ্চল এই বৰাকত প্ৰায় 22খন গাঁও আছোঁ এই 22খন গাঁৱৰ ভিতৰত আমি আমাৰ ইয়াত কেইবাবাৰো আমি মিডিয়াৰ যোগেদি জনাবলৈ বিচাৰিছোঁ অলপ আগতে চুতীয়া সন্মিলন হৈ গ'ল তাৰ পৰাও আমি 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 বাৰ্তা পঠাইছিলোঁ যে আমি ইয়াত অসমীয়া জীয়াই আছোঁ আমি প্ৰতিটো সাজ প্ৰতিজনেই আমাৰ অসমীয়াৰ সাজ পোছাক পিন্ধি আমি অসমীয়া ভাষা ভাষী বুলি আমি পৰিচয় দিব বিচাৰোঁ কিন্তু তথাপিও সিদিনা বৰ দুখৰভাৱে দুখৰ কথা যে হেৰি বৰাকত বোলে অসমীয়া নাই এনে অৱস্থাও হৈছিল য'ত এদিন মানে কংগ্ৰেছৰ আমলত আমাৰ গগৈ ডাঙৰীয়াই কৈছিল বিহুৰ সময়ত ইলেকশ্যন এজনে প্ৰশ্ন কৰিছিল
বোলে বিহুৰ সময়ত ইলেকশ্যনটো অলপ অসুবিধা হ'ব নেকি বৰাকত? কৈছে নহয় বৰাকত কোনো ইয়াৰ একো অসুবিধা নহয়, বৰাকত অসমীয়া নাই। বাৰু হৈ গ'ল এইখিনি শেষ, এতিয়া আমি আড্ডালৈ আহোঁ, আহোঁনে? আহোঁনে? আপোনাক মই এটা কথাত খুব বেয়া পাইছোঁ। কৃষ্ণ কওকচোন, মোক কিয় বেয়া পাইছে আপুনি? আপুনি এইখন গৰমত বান্দৰ টুপি কিয় পিন্ধি আহিছে? বান্দৰ টুপিটো পিন্ধা মানে মই অলপ অসুস্থ, তাৰ কাৰণে গৰমত থাকিব পৰা নাই মানুহ, মোৰ খজুৱাই আছে, আপুনি বান্দৰ টুপি পিন্ধি আহিছে, গ'ল আৰু ঠাণ্ডা গ'ল। মই অনুমান কৰিছোঁ টপা মূৰটো দেখাবলৈ আপুনি ভয় খাইছে, সেইটোৱে কথা আছে, হয়নে? অঁ এতিয়া কোৰাছ, কোৰাছ ক'ত আছে? কোৰাছ শুনিম আমি, কোৰাছ তেওঁলোকে আগবঢ়াব বিচাৰিছে, কিন্তু তাৰ আগত মই অকণমান সুশান্তক মোৰ কাষলৈ মাতিছোঁ। বৰাকৰ এটা ল'ৰা সুশান্ত বৰুৱা, এইটো হৈছে সুশান্ত বৰুৱা, ই দাবী কৰে যে বৰাকৰ একমাত্ৰ ধুনীয়া ল'ৰা, আমি নাভাবোঁ তেনেকৈ, আৰু ই দাবী কৰে যে ই ধুনীয়া ল'ৰা, মই ভাবোঁ নহয়, তুমি বিবাহিত পুৰুষ, সেইটো জনা ভাল, গতিকে এইটো ক্লিয়াৰ হৈ যোৱা ভাল কথাবিলাক। কিন্তু ই খুব ভাল ল'ৰা, লাগি থকা ল'ৰা, ইয়ং জেনেৰেশ্যন, নতুন প্ৰজন্মৰ প্ৰতিনিধি, ফেচবুক হোৱাটছআপত সদায় ব্যস্ত থাকে, আৰু ফেচবুকত বৰাকৰ অসমীয়াৰ মনৰ কথা সদায় সুশান্তই জনাব পাৰে। আজি যে মই গুৱাহাটীৰ পৰা আহি ইয়াত উপস্থিত হৈছোঁ, সুশান্তৰ অৱদান আছে তাত। সুশান্ত কি অনুভৱ কৰা এই প্ৰজন্মৰ প্ৰতিনিধি হিচাপে? অনুভৱ মানে আজি আপোনাক ইয়াত পাই অতি আমি আনন্দিত, আৰু আমি এনেধৰণৰ অনুষ্ঠান ইয়াত বিচাৰোঁ। আমি টিভিত আপোনাক সদায় দেখি থাকোঁ আৰু মনতে এনেকুৱা ইচ্ছা হয় যে আপুনি তেনেকুৱা ধৰণৰ অনুষ্ঠান ইয়াত পাতিম। মানুহ অকণমান কম হৈছে যদিও কি অনুষ্ঠানবোৰ ভাল হ'ব বুলি আশা কৰিছোঁ। কিন্তু তই বিয়া ক'ৰ পৰা কৰালি? বিয়া গাঁৱৰে। গাঁৱৰে ক'ত আছে নেকি? ইয়াত কোনজনী? অ ঠাইতে ৰাখি থৈ দিছে, আহা, অ একেখন গাঁৱৰ দৰা কইনা এয়া। তোমাৰ নাম কি? সোণপাহী হাজৰিকা। সোণপাহী হাজৰিকা, তোমালোকৰ প্ৰেম হোৱা নাই মই সেইটো নিশ্চিত, বিয়াই হৈছে এবাৰ ধৰি লৈছোঁ, কিন্তু ইহঁত দুটাৰ কাৰণে এটা উৰুলি দি ৰাখ মোৰ কাৰণে, মই প্ৰথম লগ পাইছোঁ। অঁ তই মানে মোক বিয়াত মতা নাছিলোঁ, তাৰ শাস্তি এতিয়া, ৰ'ব উৰুলি দিব লাগিব, শেষ হোৱা নাই এতিয়া। ঐ ছোৱালী বোৱাৰী, এইকেইটা কইনা হৈ দেখাব লাগিব একদম ধুনীয়াকৈ, উৰণিখন লৈ চবে উৰুলি দিব, কইনা খোজ এটা কৰি দেখাব লাগিব, দৰা কইনা খোজ কাঢ়িব লাগিব, হয়নে নহয়? কাৰণ মোক বিয়াত মতা নাই। দিয়া উৰুলি, দৰা কইনা খোজকাঢ়ি আহিব তাৰপৰা, এই দূৰৰ পৰা আহাগৈ, যোৱা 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 যোৱা, পটাপট, সময় নাই। অঁ দিয়া, অঁ গামোচাখন দি দিবলৈ গৈছে, আইঐ কি মৰম বোৱাৰীয়েকৰ প্ৰতি, বোৱাৰীয়েকৰ প্ৰতি কি মৰম, চাওক এয়াহে ভাল লগা দৃশ্য। এতিয়া দৰা কইনা একদম হোমৰ গুৰিলৈ খোজকাঢ়ি আহিছে, কেনেকৈ আহিছে উৰুলিৰ মাজে মাজে, দিয়া উৰুলি, ধুনীয়াকৈ উৰুলি দিছা, বিয়া নামো জানা চাগে ন, কথাই নাই চাগে, ইয়াত বিয়া বিয়াঘৰত বিয়া নাম গোৱা হয়নে নহয়? অলপ গাই দিলে হ'ল অকণমান, কিনো ভয় কৰিবলৈ, অঁ এয়া ৰেডি, জোৰা নাম জানে নে? জোৰা নাম যে দৰাই কইনাক কইনা পক্ষত কয় জানে, চাওঁ শুনো এবাৰ, কাহি বাতি যাব যাব, কাহি বাতি যাব যাব, দৰা ঘৰৰ মানুহখিনিয়ে মুখে কৰে কাপ কাপ, সুন্দৰ, তাৰপিছত গোটা গোটানি দালি গোটা গোটানি, দৰা ঘৰ এয়াহে অসমীয়া বুঢ়া, এয়া আৰম্ভ ঘুটি হেলেকা, দৰা ঘৰৰ মানুহখিনি চকু কেটা তেলেকা, তামোল বৰ খায় ন, তামোলৰ লগত চেদা চেদা, দাঁতে কয় নহয়, যি নহওক
দৰা কইনাক আমি উৰুলৈ দিলোঁ, বিয়া গালোঁ, ইমানতে শেষ হ'ব নোৱাৰে। ডাইনালুমে এটা তেওঁলোকক গিফ্ট দিব, দৰা কইনাক উপহাৰ দিব। এয়া লৈ আহিছে বস্তু, ছাতি। উৎপলে ছাতি লৈ আহিছে। উৎপল, দৰা কইনাক লগ পাই কেনে অনুভৱ? অংশুমান আৰু উৎপল, ৰাতুল, ৰাতুল আৰু অংশুমান ডাইনালুমৰ তৰফৰ পৰা ইয়াক গিফ্ট দিছে। আৰু প্ৰতিক্ৰিয়া কি আমাৰ দৰা কইনা? একদম হঠাৎ বনাই পেলোৱা, ইহঁতৰ হৈ গ'ল বিয়াখন, প্ৰেম হোৱা নাই দেই, ভুল নকৰিবা। কেনে লাগিল আজি দৰা কইনাক গিফ্ট দি? খুবেই সুন্দৰ। প্ৰথমতে মই দৰা কইনা দুয়োকে আগন্তুক বিবাহিত জীৱনৰ মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অনাগত দিনবোৰ যাতে সুখৰ হয়। খুব সুন্দৰ এটা কাপল, ভাল লাগিছে দেখাত, দুয়োটাই খুব ধুনীয়া। এইটো অঞ্চলত যেতিয়া জিলিকি ৰওক এনেকেই, সেইটোৱে আশা কৰিছোঁ। পুৰণা হ'ল, এতিয়া কাজিয়া আৰম্ভ হৈছে ইহঁতৰ বাৰু। যি নহওক, বহুত বহুত ধন্যবাদ। আমি একেলগে সমবেতক সংগীত শুনিম। কিন্তু আপোনালোকৰ চাগে ভাবিছে কি বৰাকত অসমীয়া ধুনীয়া ছোৱালী নাই নেকি? আছে, আনি আছোঁ, আহা বন্তি। এইয়া চাওক, ইমান মৰম লগা এজনী ছোৱালী। বিয়াটো হোৱা নাই? মই আপোনালোকক বায়'ডাটা পিছত দি দিম, কিন্তু আপোনালোকৰ কাৰণে ফৰ্ম ফিল আপ কৰিব পাৰে। যোৰহাট, শিৱসাগৰ, গুৱাহাটী, ককাইৰ বুলি কৈছোঁ দে, বেয়া নাপাবি আকৌ। যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, যিকোনো অঞ্চলৰ পৰা বায়'ডাটা পেলাব পাৰে। কি ভাবা তুমি? ঠিকে আছে। গামোচা, দিয়ক, হ'ব। এই প্ৰজন্মৰ প্ৰতিনিধি হিচাপে কি ভাবা তুমি নিজৰ অঞ্চলটোক কি দৃষ্টিৰে চোৱা? মই খুবেই সুখী যে বৰাকবেলি মাজতো যে আমাৰ অসমীয়া জাতিটো আমি এনেদৰে বজাই ৰাখিছোঁ। আৰু মই ভাবোঁ যে আমাৰ যিমানখিনি আমি ইয়াতে বসবাস কৰিছোঁ মানুহ অসমীয়া, আমি একেলগে একগোট হৈ আমি ইয়াতে আছোঁ আৰু থাকিমো। আৰু মই ভাবোঁ যে গুৱাহাটী বা আপাৰ আসামৰবিলাকেও আমাক সহযোগ কৰিলে ভাল হয়। লিপষ্টিক কিহৰ লৈছা? লেকমি। চুলি তুলি পূৰা স্প্ৰে কৰি থাকা ইয়াতে ন? ঘৰতে আছে, এনেই জোকাইছোঁ অকণমান। কিন্তু এইত এটা ডাঙৰ গুণ আছে, নামটো কি আছিল মই পাহৰি থাকিলোঁ নহয় তোমাৰ। মৰমী, মৰমীৰ এটা ডাঙৰ গুণ আছিল, সৰু পাতাই কুকুৰা যুঁজ বৰ বঢ়িয়া খেলিছিল স্কুলত যে কৈছিলা যে তুমি মোক, সেইটোকে উলিয়াইছোঁ। কুকুৰা যুঁজ তাই খুব ধুনীয়া খেলে, আপোনালোকে দেখিছে, খুব মৰম লগা এজনী ছোৱালী। আৰু বাহিৰৰ পৰা যেনেকৈ মৰম লগা, তাই ভিতৰৰ পৰাও মৰম লগা। আৰু ডাঙৰৰ কথা খুব শুনে, যি কৰিব কওঁ তাকে কৰে। চাব এতিয়া কুকুৰা যুঁজ কৰি দেখুৱাই দিব কেনেকৈ খেলে। ডাঙৰৰ কথা শুনে তাই, সেইটো খুব ডাঙৰ কথা। কৈ দিয়া, কৈ দিয়া, কৈ দিয়া কেনেকৈ কুকুৰা যুঁজ খেলিছিলা মৰমী। হয়া, দেখাই দিয়া, কি চিন্তা? মই কৈছোঁ নহয়, মৰমী বাহিৰৰ পৰা যিমান ধুনীয়া, ভিতৰৰ পৰা ধুনীয়া সিমান। এতিয়া দেখাই দিব তাই কুকুৰা যুঁজ কেনেকৈ খেলে। এই অঁ, তাৰপিছত মাৰা, লগত এটা সহযোগ কৰা আকৌ। এইজনীয়া, এইজনীয়া অকণ লাগি দেখুৱাই দিয়া। অঁ, এইয়া দিয়া, কোন জিকে চাই ল'ম দেই, কোনে কাক বগৰাই। এক, দুই, তিনি, ষ্টাৰ্ট। অঁ, পাৰা, ধন্যবাদ, ধন্যবাদ। এনেই ধেমালি কৰিছোঁ ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাত। এটা বিৰতি লৈছোঁ, বিৰতিৰ পিছত এইসকলৰ সৈতে আচল অনুষ্ঠান আপোনালোকৰ সন্মুখলৈ আনিছোঁ। এটা বিৰতি লৈছোঁ, ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডালৈ পুনৰবাৰ উভতি আহিছোঁ। মই উপস্থিত আছোঁ শিলচৰৰ পৰা প্ৰায় 40 কিলোমিটাৰ নীলগড়, এখন অসমীয়া গাঁও যাৰ নাম হৈছে ঘিলাইজান বৰকুল অঞ্চল। সেই অঞ্চলত মই উপস্থিত আছোঁ। আৰু বিৰতিৰ পূৰ্বে এজনী ছোৱালীয়ে কুকুৰা যুঁজ খেলিছিলে, আপোনালোকে দেখিছে, যদিও তাই হাৰিছে, হাৰি হাৰিও কিছুমান মানুহে জিকে, সেইকাৰণে ডাইনালুমে কৈছে তাইক এটা মৰমৰ গিফ্ট দিব বোলে। মই নিমন্ত্ৰণ জনাইছোঁ, ধুনীয়াকৈ এটা গিফ্ট দিব অংশুমানে। এয়া সিও ভাল পাইছে, গিফ্টটো যাক দিছে দিও ভাল পাইছে সি, বঢ়িয়া। এতিয়া আমি এটি সমবেত সংগীত তেওঁলোকে পৰিৱেশন কৰিব, আহক আমি উপভোগ কৰোঁ। ৰামৰে দেশতে থকা ৰাৱণ বধুতে যাই যদি যাই জীৱনটো যামুখৰে সেনাপতি থমকি জিৰালে কিনো হ'ব সেনানীয়ে ভাবিলে গুণিলে সমুখৰে
যাই যদি যাই জীবন তো যাক শুনবো ভুখ কিশোরে আর তনাত খেহিলতে মৃত্যুর আনে সংবাদ শুনবো ভুখ কিশোরে আর তনাত খেহিলতে মৃত্যুর আনে সংবাদ সেই সংবাদ শুনিও বধির কিয় তই নকরিবি কিয় তোর শেষ প্রতিবাদ সংগ্রাম নীতি নাম জীবনরে ইতিহাসে চিয়রে জয় জনতারে রাখেরি দানবকে বধু গয়া ও আ আ উলায়া সজাগ জনতা আ আ উলায়া পোহর আনুতা রামরে দেখতে থকা রাবণ বধুতে যাই যদি যাই জীবন তো যাই যদি যাই জীবন তো যাই যদি যাই জীবন তো খুব সুন্দর আর তার মাজর সুদূরলৈ অকমান ঘিলাই যান গাঁওখন আপনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিছো এখন অসমীয়া গাঁও পাহাড়ৰ দাঁতিত আৰু এয়া হৈছে শিলচৰৰ পৰা 40 কিলোমিটার নীলগড় এখন ঠাই য'ত প্রায় 1000খন ঘৰ আছে বুলি কোৱা হৈছে পৰিয়াল আছে তেওঁলোকৰ আৰু সেই পৰিয়াল ইয়াত এই ধৰণে বসবাস কৰি আছে আৰু গাঁওখনৰ এটা ৰূপ আপোনালোকে দেখক বুলিয়েই মই অকণমান বাহিৰলৈ ওলাই দেখুৱাইছোঁ আর তার মাজত যত যি অঞ্চলতে যাওক তাত এনেকুৱা ধরনের মানুষ আপনাদের লগ পাবই যত অনুষ্ঠান হয়ে আছে তার পিছফালে চকীখনের তলত বহি লৈছে তাতে আকো ডাইনার উপর ছাতিটো পাইছে আর কিয়ে পায় এয়া দেখিছে বহি লৈছে ধুনিয়াকে ইয়াতে মই ভাবিছো ময়ো ইয়াত বহি এটা আড্ডা দিও চাও চকীখন দিয়ক ময়ো বহি ইয়াত আড্ডা দিও কত যাবি বাপ পেকেটহত দীর্ঘস্থায়ী সুরক্ষিত টিনপাতর নামেই হয়েছে ডাইনালুম আর যে ছাতির তলত আছো সেইটো হৈছে ডাইনা রুফর ছাতি অর্থাৎ রঙচুয়া যে টিনপাত সেই ছাতিটোর তলত তেওঁলোক বহিছে লোভ সামৰিব নোৱাৰি ময়ো আগবাঢ়ি আহিলো কেনে খবর ভালনে আপোনালোকৰ ভালেই আপুনি অরিজিন ঘর আপোনালোকৰ কত আছিল ইয়াতে নে আমার এইখন গাঁৱত বিয়া হৈছো আৰু আগৰ গাঁওখন আমাৰ মাজৰগুল কয় এইখন মাজৰগুল আপোনাৰ মোৰ ঘৰ ইয়াতে বিয়াছো এখন গাঁৱৰ ছোৱালী ইয়াতে কালাইনত বিয়া হৈছে ইয়াত বিয়া হৈছে কালাইনত ঘৰ ইয়াত বিয়া হৈছে তাতো যাম আমি এয়া দেখিছে চাৰিওফালে ধুনীয়াকে সকলোৱে ইয়াত বহি আছে আৰু অনুষ্ঠান মোৰ যি অনুষ্ঠান সেই অনুষ্ঠান চাই আছে গুৱাহাটীৰ ফালে গৈছেনে আপোনালোক কেতিয়াবা ক'ত ক'ত ঘূৰিলে বিশ্বনাথ চাৰিআলি গৈছোঁ ওদালগুৰিত গৈছোঁ বিশ্বনাথ চাৰিআলি আমাৰ ভণ্টি বিয়া দিছোঁ নহয় বিশ্বনাথ চাৰিআলি আৰু ওদালগুৰি গৈছে আপুনি ক'লৈ গৈছে মই গুৱাহাটীতে গৈছোঁ গুৱাহাটী কি কি চালে গুৱাহাটীত কলাক্ষেত্ৰ চায়েন্স মিডিয়াম সকলোবোৰ দেখিলোঁ গৈছে ভাই আৰু আপুনি কওক এইজন কোন আপোনাৰ নাতি ছোৱালী নাতি হয় কি নাম তোমাৰ ৰিয়া হাজৰিকা ৰিয়া হাজৰিকা ৰিয়া হাজৰিকাই কি কৰি ভাল পোৱা ৰিয়াই কি কৰি ভাল পোৱা নাচি ভাল পাওঁ নাচি ভাল পাওঁ এই অঞ্চলটো কিয় ভাল লাগে আপোনালোকৰ ভাল লাগে আমাৰ অসমীয়া আছে বহুত অসমীয়া আছে অসমীয়াখিনিৰ কাৰণে ভাল লাগে ঠিক আছে আৰু এখন পথাৰৰ মাজত মই বহি আছোঁ তাৰ মাজত আকৌ এইজনী ধুনীয়াকৈ আলিত বহি লৈছে বঢ়িয়াকৈ কিবা এটা হৈ আছে বুলি গম পাইছে কিন্তু কি হৈছে ভালকৈ নাজানে চাব দেই মই সুধিম আপুনি জানিব নালাগে নহয় মই জানো নহয় জানে দেখোন হয়তো কেমেৰাই দি কি কৰে ল'ৰা ছোৱালীকেইটা কৃষ্ণ মই কৈছো কেমেৰাই দি কি কৰে তেওঁ সুধিছে তোৰ ল'ৰা ছোৱালীকেইটা যাৰ য'ত ধান্দা তাতে থাকিব সেইটো কেমেৰাই দি কি কৰে মোৰ ল'ৰা ছোৱালী থওঁচোন পিছত পাতিম সেই কেমেৰাই দি কি কৰে সৰলতা আৰু খুবেই সহজ
মনৰ মানুহ এইবিলাক আৰু খুব ধুনীয়াকে মৰম লগাকে কয় মই একো নাজানো বা বাছি আছো আৰু বাপা অ কৃষ্ণ কৃষ্ণ বাছি থাক বাপা ক'ত আছ তই দিয়ক এইজনীৰ লগত অকণমান আপোনালোকক পৰিচয় কৰাই দিলোঁ যে পৃথিৱীৰ জটিলতা এওঁলোকে বুজি নাপায় কেৱল কিবা এটা হৈ আছে চাই আছে তাৰ কাষৰ পৰা আৰু আনক সোধাৰ নিচিনা মোকো সুধিছে ঐ তোৰ ল'ৰা ছোৱালী কেইটা যি নহওক অকণমান আৰু অলপ ফূৰ্তি কৰিব বিচাৰিছোঁ পুৰুষসকলৰ ওচৰলৈ আহিব বিচাৰিছোঁ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম লোৱা ভকত খব হৰি গুণনা ৰাম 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 হৰি ৰাম লোৱা ভকত খব হৰি গুণনা ৰামে অজামিল নামে আছিল ব্ৰাহ্মণ বেচাত ভৈল পতিত হৰি ৰাম অজামিল নামে আছিল ব্ৰাহ্মণ বেচাত ভৈল পতিত হৰি ৰাম বিপ্ৰৰয়ৰখে বেচাৰ গৰ্ভত দশ পুত্ৰ জাত ভৈল হৰি ৰাম আপোনাৰ জীৱনত এনে বহু লোক থাকে যি ওচৰত থাকিও দূৰত থাকে বা দূৰত থাকিও কাষত থাকে দূৰত থাকিও কাষত থকা আপোনাৰ জীৱনৰ মানুহৰ যিখন তালিকা তাক এক বহল অৰ্থত যদি আমি প্ৰকাশ কৰোঁ সমাজ ব্যৱস্থালৈ গুচি যাওঁ তেতিয়াহ'লে বৰাক আৰু ব্ৰহ্মপুত্ৰৰ মাজত বৰাকত থকা 22খন অসমীয়া গাঁও ঠিক তেনেকুৱাই দূৰত থাকিও কাষত তেওঁলোক আমাৰ পৰা বহুত দূৰত আছে কিন্তু তেওঁলোকে ভাষা তেওঁলোকে সংস্কৃতিৰ মাজৰে আমাৰ কাষত আছে সদায় চেষ্টা অব্যাহত ৰাখিছে প্ৰতিজন অসমীয়া যাতে এজন অসমীয়া হৈ থাকিব পাৰে তাৰ চেষ্টা তেওঁলোকে সদায় ৰাখি আহিছে কিন্তু ৰাজনৈতিকভাৱে আৰ্থসামাজিক দিশত তেওঁলোক বহুত পিছপৰা এতিয়াও দিছপুৰৰ দৌতা ঈশ্বৰসকলে এই গাঁওবিলাকৰ বিষয়ে বিতং নাজানে তেওঁলোকৰ যিখন আঁচনিত এই গাঁওবিলাকক ঢুকি নাপায় ই এক ডাঙৰ ট্ৰেজেডি তেওঁলোকৰ কিন্তু তাৰ পিছতো এওঁলোকে হাৰ মনা নাই এওঁলোক এজন প্ৰকৃত অসমীয়া হৈ অসমৰ বাবে উৎসৰ্গিত হৈ আছে আৰু এইসকলক যাতে আৰু কাষৰ পৰা আপোনালোকে জানিব পাৰে তাৰ বাবেই আজিৰ এই আড্ডা মই বৰাকলৈ 22খন অসমীয়া গাঁৱৰ মাজলৈ আনিছোঁ যাতে আপোনালোকে অনুভৱ কৰিব পাৰে এইসকল কেনেধৰণে আছে আৰু এওঁলোকে কিমান খিনি অসমীয়া হৈ নিজক ধৰি ৰাখিবলৈ চেষ্টা কৰিছে ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাৰ এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত আকৌ থাকিব অনুষ্ঠান উভতি আহিছোঁ ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডালৈ উপস্থিত আছোঁ বৰাকত ঘিলাইজানৰ গাঁৱত আমি উপস্থিত আছোঁ বৰগলিত বুলি জনাজাত এই গাঁৱত প্ৰায় এহেজাৰ লোক অসমীয়া লোক ইয়াত আছে পৰম্পৰা সংস্কৃতি তেওঁলোকে ধৰি ৰাখিছে আৰু সেই পৰম্পৰাৰ এটা সৰু ৰূপ ইতিমধ্যে আপোনালোকক কেইবাটাও ভাগত মই দেখুৱাইছোঁ য'ত বিয়া নামো সংযোজন হৈ আছে যি গুৱাহাটীত বা অন্য ডাঙৰ ডাঙৰ চহৰত আমি এনেধৰণৰ লোকসংগীতবিলাক পাহৰি আহিছোঁ তাত কিন্তু ইয়াৰ বয়সস্থ মহিলাই খুব সুন্দৰকৈ তেনে গীত পৰিৱেশন কৰিছে আৰু এই মুহূৰ্তত হৰি নামো আপোনালোকে শুনিলে আৰু এই হৰি নামত আপ্লুত হৈ ডাইনালুমৰ তৰফৰ পৰা এটা জাপিৰে এওঁলোকক সম্বৰ্ধনা জনাব খুজিছে আৰু এয়া আমাৰ দুই সতীৰ্থ ৰাতুল আৰু অংশুমান দুয়ো একেলগে তেওঁলোকক জাপিৰে সম্বৰ্ধনা জনাইছে দুয়োকো আৰু এই সম্বৰ্ধনা হৈছে ডাইনালুম টিন পাতৰ তৰফৰ পৰা ডাইনালুফু লগত আছে আৰু আমি আশা কৰিম এই সম্বৰ্ধনাই এওঁলোকক উৎসাহিত কৰিব মনবোৰ সজীৱ কৰিব হৃদয়বিলাক উত্তাল কৰিব আৰু যাৰ ফলশ্ৰুতিত আমি দূৰত থাকিও সদায় কাষত থাকিম নহয় জানো এইবাৰ আমি আকৌ মহিলাৰ দিহা নাম আপোনালোকক পৰিৱেশন কৰোৱাম শুনাম কিন্তু তাৰ আগত অকণমান কণ কণ ল'ৰা ছোৱালীবিলাক আছে অকণমান ইহঁতৰ লগত অসমীয়াত কথা পাতিবলৈ মই চেষ্টা কৰোঁ মোৰ
সন্দেহ হয় সন্দেহ বহুতৰ হৈছিল যে ল'ৰা ছোৱালীবিলাকে অসমীয়া পাহৰি পেলাইছে পাহৰিছে নেকি আমি এবাৰ জানিবলৈ চেষ্টা কৰোঁ তোমাৰ নাম কি দীপশিখা চেতিয়া দীপশিখাই কি কৰি ভাল পোৱা খেলি খেলি ভাল পোৱা তোমাৰ নাম কি মনস্বিতা জৈকা মনস্বিতাই কি কৰি ভাল পোৱা খেলি অ' চবে খেলিয়েই ভাল পোৱা এটা গান গাই কোনে ভাল পায় হা শিখা কোন এইজনী এইজনী ঐ এইজনে গায় ই গান গোৱা বোলে তুমি গাবা চাওঁ এইফালে তোমাৰ নাম কি সিদ্ধান্ত হাজৰিকা সিদ্ধান্ত কোন ক্লাছত ক্লাছ ফ'ৰ ক্লাছ ফ'ৰ তোমাৰ নাম কি প্ৰাণধন বৰুৱা কি পঢ়ি আছা মই ক্লাছ নাইনত নৱম মানত তুমি গান গান গাবা নেকি অকণমান অঁ এয়াহে দিয়া বখিলাই ভালে পায় এ জানৈ ফুলৰ মৌচুৰে কৰি ফুলে ফুলে বাগৰি তই চেনি ভালে পাৱে জানৈ ধুনীয়া ডেকা ল'ৰাৰ মৰমতে উমলি জাননে নেজান তই বুঢ়ালোকে কথাতে কয় সঁচাকৈ 98 পাপে জ্বৰ 99 পাপে খৰ 100 পাপে চুলে গৈ জানি ল'বি শুনি ল'বি মাৰিবি কেনি তই লৰ অ চালি জাৰি নিজ বুলি মোকে তই ধৰ অ চালি জাৰি নিজ বুলি মোকে তই ধৰ ধন্যবাদ অ অকল শিৱসাগৰতে নীলাকাশ নাই ইয়াতো সোমাই আছে নীলাকাশ ভণ্টি গান এটা গাবা তোমালোকে অ দিয়া কি গাবা যি গোৱা অতিকৈ চেনেহৰ মোৰ মুগাৰে মুহুৰা ঐ তাতো কৈ চেনে হৰৈ মাকো বিহু শুনিম জুবিন জুবিন পাপন হয়তোতো নীলাকাশ দিয়ে দিলে জুবিন পাপন হা অনাহৰ ফুলৰ বতৰ অনাহৰ মোৰ মৰমৰ অনাহৰ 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 আনিলি তই বহাগৰে খবৰ বুকুতে বান্ধিছে ধূলৰে চাপৰ তেজত উঠিছে পিৰিতিৰে মোহৰ অনাহৰ ফুলৰ বতৰ অনাহৰ মোৰ মৰমৰ অনাহৰ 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 আনিলি তই বহাগৰে খবৰ ধুনীয়া ডাইনালুমক অনুৰোধ জনাইছোঁ এওঁলোককো এটা গিফ্ট দিব লাগে জুবিনৰ গান কি ধুনীয়াকৈ গাইছে কি পঢ়ি আছা তোমালোকে মই ক্লাছ 8ত পঢ়ি আছোঁ তুমি ক্লাছ 8ত আৰু তুমি মই ক্লাছ 7ত পঢ়ি আছোঁ ক্লাছ 7ত পঢ়ি আছা আৰু কোন স্কুলত একে স্কুল নেকি মই যে এইমাত্ৰ ভাইটিটো সুধিছিলোঁ হয় মই বৰগুল অসমীয়া হাই স্কুলত পঢ়ি আছোঁ অঁ সুন্দৰকৈ পঢ়িছে আৰু এটা এটা বেগ উপহাৰ দিছে লোৱা এটা এটা বেগ উপহাৰ দিছে গোটেইকেইজনক এটা এটা বেগ আমি যে এতিয়া প্লাষ্টিক ব্যৱহাৰ কৰিব নালাগে হয়নে প্লাষ্টিক আমাৰ কাৰণে এটা ডাঙৰ পাৰিপাৰ্শ্বিকতাৰ সমস্যা হৈছে হয়নে নহয় ডাইনালুমিও সেই চেষ্টা কৰি আছে আৰু সেইকাৰণে প্লাষ্টিক ব্যৱহাৰ আনকো কৰিবলৈ মানা কৰিবা ঠিক আছে আহক আমি অকণমান এতিয়া দিহানাম শুনি লওঁ তাৰপিছত আমি বিহুৰ মাজলৈ যাম সমগ্ৰ ইয়াৰ অসমীয়া একেলগে বিহু মাৰিব আৰু এই বিহুৰ পৰাই আমি ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাৰ পৰা বিদায় ল'ম আহক দিহানাম কৃষ্ণ শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলে আৰু প্ৰচাৰিলে নাম একতাৰ দোলেৰে সবাকো বান্ধিলে সবে আমি লওঁ হৰিৰ নাম ৰাম ৰাম শ্ৰীমন্ত শংকৰে ধৰ্ম Come on.
বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃতৰ মালা তুমি দিলা আনি, কিনো তোমার লীলা।
এতিয়া আমি এই অনুষ্ঠানৰ পৰা বিদায় ল'ম। ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাৰ পৰা বিদায় ল'ম। আন এখন অসমীয়া বৰাকৰ অসমীয়া গাঁৱত পিছৰ খণ্ডটোত আপোনালোকে আমাক লগ পাব। কিন্তু বিদায়ৰ পূৰ্বে আকৌ এবাৰ বিহুৰে বিদায় লৈছোঁ। সমগ্ৰ গাঁওবাসীয়ে একেলগে বিহু মাৰিব, নাচিব, কণ কণহঁত আছে, সকলো আছে, একেলগে নাচিব। আৰু এই নৃত্যৰে ঘিলাইজানৰ অসমীয়া গাঁৱৰ পৰা মই বিদায় লৈছোঁ। পৰৱৰ্তী খণ্ডত আৰু এখন অসমীয়া গাঁৱত আমি সংযোজন হ'ম। আৰু এনেকৈ উজ্জীৱিত বৰাকৰ এইসকল অসমীয়া আপোনালোকে দেখিবলৈ সক্ষম হৈছে। মই ঘিলাইজানত উপস্থিত আছিলোঁ। বৰাকৰ প্ৰতিখন অসমীয়া গাঁৱৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিম আৰু এইসকলক আপোনালোকক কাষৰ পৰা চিনাকি কৰাই দিবলৈ চেষ্টা কৰিম। ঘিলাইজানৰ এইখন অসমীয়া গাঁৱৰ পৰা মই এতিয়া বিদায় লৈছোঁ। ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডা আজি এই খণ্ড মই ইমানতে সামৰি মাৰিছোঁ।